নমস্কাৰ বন্ধুসকল, আপোনালোকে দেখিছেই বৰ্তমান এই ধৰণৰ ফটো খুব প্ৰচলিত হৈছে, নিজৰ নামৰ অসমীয়া ফণ্টৰ ধুনীয়া ধুনীয়া ফটো। গতিকে আমি আহকচোন, আমি আজি ফটোটো কেনেকৈ নিজে বনাব পাৰি তাক শিকোঁ। প্ৰথমে আপুনি প্লে ষ্টৰত গৈ পিক্সেল লেব নামৰ এপটো ইনষ্টল কৰিব লাগিব। এপটো ইনষ্টল কৰাৰ পিছত তাক অ'পেন কৰি চববোৰ এল' কৰিব। এল' কৰাৰ পিছত আপুনি অসমীয়া ফণ্ট ডাউনলোড কৰিব লাগিব। যিহেতু অসমীয়া ফণ্ট আমাৰ খুব কম পায়, গতিকে আপুনি বাংলা ফণ্ট ডাউনলোড কৰিব লাগিব। তাৰ বাবে আপুনি lipighar.com নামৰ ৱেবছাইটত যাব। তাত আপোনালোকে ফ্ৰী ফণ্ট, বৰ ধুনীয়া ধুনীয়া ফ্ৰী ফণ্ট পাব। দেখিছে এইবোৰ ফ্ৰী ফণ্ট, মই ফণ্টবোৰ ডাউনলোড কৰা আছে। ডাউনলোড হোৱাৰ পিছত আপোনালোকৰ যিহেতু ফণ্টবোৰ ডাউনলোড হ'ব আপোনাৰ ডাউনলোড ফল্ডাৰত, তাৰপৰা আপোনালোকে ফণ্টবোৰ ইয়াত .ttf বুলি চাৰ্চ কৰি পেলাই ফণ্টবোৰ ল'ব। ফণ্টবোৰ লোৱাৰ পাছত তাৰপৰা কাট কৰি এই ফণ্টছত গৈ পেলাই আপুনি পেটচ কৰি দিব। যিহেতু এই ফণ্টছৰ ফল্ডাৰটো পিক্সেল লেবৰ লগত জড়িত হৈ থাকে, গতিকে আপোনালোকৰ যিবোৰ ফটোত যিবোৰ ফণ্ট এপ্লাই কৰিব পাৰিব সেই ফটোবোৰ, তাৰ ফটোবোৰৰ ফণ্টবোৰ ইয়াৰ পৰা যাব। এতিয়া আমি পিক্সেল লেবটো অ'পেন কৰিম। তাত আমি নাম এটা টাইপ কৰিম। ধৰক আমি টাইপ কৰিলোঁ নামটো সমীক্ষা, ঠিক আছে? গতিকে নামটো আহিলে এইটো। তাৰপাছত আমি ফণ্টত যাম। এইবোৰ মোৰ বহুত ফণ্ট ডাউনলোড কৰা আছে, এইবোৰ দেখিছে কোনটো ফণ্ট লাগে আপুনি মাত্ৰ ইয়াত চাৰ্চ কৰি অ'কে কৰিলেই হ'ল। এইবোৰ মোৰ ফণ্ট, আমি এইটো ফণ্ট এপ্লাই কৰিম, আসামিজ ফণ্ট, অ'কে। এতিয়া আহিছে বৰ্তমান গামোচাৰ যিটো মানে ফণ্ট, মানে নামটো দেখিবলৈ গামোচাৰ দৰে হয়, গতিকে আমি ইয়াত যাম। ইয়াত গৈ পেলাই ডাউনলোড কৰি থোৱা গামোচাৰ ফটো এটা আমি ছিলেক্ট কৰিম। এইটো বৰ ভাল লগা নাই, এইটো কেনচেল কৰোঁ। এইটো কেনচেল কৰি এতিয়া চুজ কৰোঁ। এতিয়া গামোচাৰ ফটোটো আমি ধুনীয়াকৈ ক্ৰপ কৰিম। ক্ৰপ কৰি পেলাই অ'কে কৰিম। অ'কে কৰি দেখিলে এইটো আমি গামোচাটো কেনেকুৱাকৈ লাগে, কিমান ডাঙৰকৈ লাগে, বস্তুটো আমি ইয়াত মিলাব পাৰোঁ। হৈ গ'ল এইটো, আৰু দেখিবলৈ ধুনীয়া কৰিবলৈ আপুনি ইয়াত যাব। ইয়াত গৈ পেলাই ইয়াত ক্লিক কৰিব, ছেট হৈ দিব পাৰে, এইটো এনেবল কৰিব। এইটো হৈ গ'ল। এইটো এতিয়া আপুনি লক কৰি দিব পাৰে। লক কৰাৰ পিছত এতিয়া যিটো জাপি আহিছে, জাপি কাৰ্ড, আপুনি জাপিটো PNG ডাউনলোড কৰিব লাগিব। চেপত নহয়, ইয়াতে ফৰ্ম গেলাৰী যাব, মোৰ PNG ডাউনলোড কৰা আছে। PNG ডাউনলোড কৰাৰ পিছত এইটো জাপি মোৰ ডাউনলোড কৰা আছে। জাপিটো ছিলেক্ট কৰি আপুনি কোনডোখৰত জাপিটো দিব বিচাৰে তাত জাপিৰ ফটোখন ধুনীয়াকৈ মিলাই লৈ আপুনি পেটচ কৰি দিব, ঠিক আছে? এইটো মোৰ জাপি। এতিয়া আমি ইয়াত পখিলা দিব পাৰোঁ। পখিলা, পখিলাটো খুব চলিছে, এবাৰ পখিলাও ডাউনলোড কৰা আছে অলপ। পখিলাটো যদি আমি গামোচাৰ দৰে কৰিব বিচাৰোঁ তেন্তে পুনৰ আমি গামোচা ছিলেক্ট কৰিম। এইটো পখিলা বৰ এটা খাচ নহয়, গতিকে এই পখিলাটো আমাক নালাগে। আমি এইটো ডিলিট কৰি দিম। এইটো ল'ব পাৰোঁ। হৈ গ'ল, এইটো আমি লক কৰি দিম যাতে এইটো মুভ হ'ব নোৱাৰে, ঠিক আছে? এতিয়া বেকগ্ৰাউণ্ডলৈ আহিলোঁ। বেকগ্ৰাউণ্ডত ইয়াত প্ৰি ইনষ্টল কিছুমান ফটো থাকে, ফটোবোৰ আপুনি ছিলেক্ট কৰিব পাৰে ইয়াৰ পৰা। নতুবা আপুনি নিজেও ফটো, নিজৰ ফটো হ'লেও নিজৰ ইচ্ছা অনুসাৰে ফটো আপুনি ইয়াত ল'ব পাৰে। আৰু যদি মই এইটো ফটো লওঁ, এইটো ফটো ল'লে এনেকুৱা আহিব, এই বস্তুটো হৈ যাব এনেকুৱা। এইটো আমি ইয়াত ছেভ কৰিব পাৰোঁ।
এতিয়া ছেভ কৰা ফটোটো আহিব ইয়াত, দেখিলে। এতিয়া এই ফটোটো আপুনি তলত কিবা নাম তাতে লিখিব পাৰে। এতিয়া মই ফণ্টৰ লিংক, ফণ্টৰ ৱেবছাইটটোৰ লিংক আপোনালোকক দি দিম। আপোনালোকে যদি বুজি নাপালে তেন্তে পুনৰ কমেণ্টত জনাব, মই আপোনালোকক আকৌ বুজাই দিম।